এতিয়া আমি এই ভিতৰত আমাক 4.3 4.3 কিটা যদি আমি কৰিব যাওঁ, প্ৰথমতে আছে আমাক কি বুলি কৈছে গ্ৰাফ আঁকিব দিছে। ইয়াত প্ৰথমকেইটা আমাৰ ইকুৱেশ্যন আছে, চব আমাৰ ইকুৱেশ্যন ওৱান আৰু ইকুৱেশ্যন টু লৈ দিছে, বাকী তাত তুমি লগাই কৰিবা। প্ৰথমে বুজিছোঁ ইকুৱেশ্যন ওৱান আৰু ইকুৱেশ্যন টু, এইটো সৈতে ইকুৱেশ্যন টু আৰু ইকুৱেশ্যন সেই সৈতে লৈ সৈতে মই শিকিব দিছোঁ। এতিয়া ইকুৱেশ্যন ওৱান আৰু ইকুৱেশ্যন টুৰ পৰা আমি কি বুলি কৈছে গ্ৰাফ আঁকিব দিছে, হ'ব। তো আমি গ্ৰাফ আঁকিব থাকে, প্ৰথমে আমাক কি লাগিব চবাই, গ্ৰাফ আঁকিবলৈ হ'লে আমাক সদায় কি লাগিব বিন্দু থাকিব, বিন্দু। কিন্তু আমাৰ ইকুৱেশ্যনটোহে দিছে, আমাক কিন্তু বিন্দুকেইটা দিয়া নাই। তো সেইকাৰণে প্ৰথম কাম হৈছে আমাৰ বিন্দুকেইটা বিচাৰি উলিওৱা, হ'ব। তো বিন্দুকেইটা বিচাৰি উলিওৱাৰ কাৰণে আমি কি কৰিম, প্ৰথমে কি কৰিম, বিন্দুকেইটা বিচাৰি উলিয়াব হ'লে আমি এক্স ৱাই মান আৰু ৱাই মান বিচাৰিব লাগিব। তেনেকৈ তোমালোকে আগতে কৈছিলা, তেনেকৈ তোমালোকে ফাৰ্ষ্ট কি কৰি ল'বা, ইয়াত যিকোনো এটা মান থৈ, ছাপ'জ আমি এক্স ৱাই মান থ'লোঁ, ৱাই কৰিলোঁ, এতিয়া কি হ'ব, এক্স ৱাই মান অকলে কৰি দিলোঁ, তো ৱাই মান এক্স ৱাই মান কেনেকুৱা হৈ যাব, তেতিয়াহ'লে ফ'ৰ মাইনাছ ৱাই হৈ গ'ল, হ'ব। ঠিক তেনেকৈ আমি ছাপ'জ ইয়াত এক্স ৱাই মান থৈ দিলোঁ, তো এক্স ৱাই মানে কি হৈ যাব, ৱাই টো ইফালে গ'লে কি হ'ব, এইটো হৈ গ'ল এক্স ইকুৱেলটো, হ'ব। তাৰপিছত তোমালোকে কি ক'বা, বিন্দুকেইটা বহাবা, এখন চাৰ্ট বনাই ল'বা, অতি কমে তিনিটা বিন্দু ল'বা, চাৰ্ট বনাই ল'বা, এনেকৈ হ'ল। আমি এইফালে এইটো দুই নম্বৰটো কৰিলে এনেকৈ চাৰ্ট বনাই ল'ম, তিনিটা বিন্দু ল'বা, ইয়াত কি হ'ল লিখিম, আমি এক্স ৱাই মান লিখিম, এফালে ৱাই মান লিখিম, তেনেকৈ ইয়াত এক্স ৱাই মান লিখিম, এইফালে ৱাই মান লিখিম, হ'ব। এতিয়া আমি কি কৰিম, ছাপ'জ আমি ইয়াত এক্স ৱাই মানটো কেনেকৈ পাম, ৱাই মানটো বহালে আমি এক্স ৱাই মান পাম, ছাপ'জ আমি এক্স ৱাই মানটো প্ৰথমতে ওৱান বহাই চাওঁ, তো এক্স ৱাই মান ৱাই মানটো আমি ওৱান বহাওঁ, তেতিয়াহ'লে আমি এক্স ৱাই মান কেনেকৈ পাম ওলাই যাব এতিয়া, হ'ব। যদি আমাৰ এইটো কি হ'ব, ওৱান হৈ যাব, তো ওৱান হ'লে কিমান হ'ব, চাৰি পাঁচ আমি এক বিগ কৰি কিমান হ'ব, তিনি, সেইকাৰণে এক্স ৱাই মান কেনেকৈ যাব, তেতিয়াহ'লে তিনি, সেইকাৰণে আমি কিবা পাতিম, তিনি পাতিম, গম পাইছা নাই। ছেকেণ্ড আমি কি কৰিম, ছাপ'জ আমি ৱাই মান লৈছোঁ, ছাপ'জ চাৰি লৈছোঁ, তো যি মানে তাকে ল'ব পাৰোঁ, ৱাই মান চাৰি ল'লে কি হ'ব, ৱাই মান যদি চাৰি হৈ যায় তেতিয়া এক্স কৰিলে কি যাব, চাৰি বা চাৰি বিগিলে কাৰণে যাব শূন্য, তেনেকৈ লৈছোঁ, হ'ব। ছাপ'জ আমি এবাৰ আমি ৱাই মান ছাপ'জ লৈছোঁ, বা আমি দুই লৈ লওঁ, যি মানে তাকে ল'ব পাৰোঁ, দুই লৈছোঁ, হ'ব। তেতিয়াহ'লে ইয়াত যদি ৱাই বুলি কাৰণে আমি দুই বহাই দিওঁ, তেতিয়াহ'লে এক্সৰ মান কাৰণে ওলাই যাব, চাৰি বা দুই বিগিলে কাৰণে হ'ব দুই, তো এনেকৈ বনাম। ঠিক তেনেকৈ ইকনো এনেহে কৰিবা, দুই নাম্বৰটো এতিয়া যদি ৱাই মান যদি আমি ছাপ'জ ওৱান বহাওঁ, এক্স মান কেনে হৈ যাব, দুই প্লাছ এক হৈ যাব, কেনে হৈ যাব, তিনি হৈ যাব, হ'ব। ছাপ'জ ৱাই মান যদি আমি চাৰি বহাওঁ, এক্স মান কেনে হৈ যাব, দুই আৰু চাৰি দুটা ছয় হ'ব, হ'ব। ছাপ'জ আমি ৱাই মান যদি আমি জিৰ' বহাওঁ, তেতিয়াহ'লে এক্স মান কেনে হ'ব, তেতিয়াহ'লে টু, তেনেকৈ আমি বিন্দুকেইটা পাই গৈছোঁ, হ'ব। তো এই বিন্দুকেইটা পাই যোৱাৰ পিছত আমাৰ কাম আছে, আমাক কাৰ্তিৰ সমতলত দেখাব লাগে বিন্দুবিলাক, হ'ব, উপস্থাপন কৰিব লাগে লেখন। এতিয়া কেনেকৈ উপস্থাপন কৰিম, ছাপ'জ মই দেখাইছোঁ, এইটো কাটি মই এক নম্বৰটো কৰি দেখাইছোঁ, তোমালোকে বাকীকেইটা কৰি দেখা কৰি ল'বা, হ'ব। ইয়াৰ চাৰ্টখন এনেকৈ আছিলে, তাৰপিছত আমি ধুনীয়াকৈ স্কেলৰ সহায়ত আঁচ পাৰি ল'ম, এতিয়া কাটিৰ সমতলখন আঁকি ল'ম, ছাপ'জ কাটিৰ সমতলখন আঁকি দিলোঁ আমি এনেকৈ, তো নাম দিম, এফালে কি দিম মই, এক্স অ ইয়াত হ অ এক্স ডেচ, এটা এটা কাচিন দিব এনেকে, ইয়াতে ৱাই অ ৱাই ডেচ, হ'ব। তাৰপিছত মই কি কৰিম, ভেলু পুট কৰিম, ছাপ'জ মই ইয়াত এক চেণ্টিমিটাৰ সমান একত ল'ম, তো ধুনীয়াকৈ মই পইণ্টটো পৰাই ল'ম, তো এক চেণ্টিমিটাৰ ভাগ কৰিম এনেকৈ এনেকৈ ধুনীয়াকৈ, ছাপ'জ মই ইয়াত অলপ ডাঙৰ ডাঙৰকৈ লৈছোঁ, চাৰিকৈ লৈছোঁ, মই ভাগ কৰিছোঁ, ই এপাইলৈকে যেনিবা এক, এপাইলৈকে যেনিবা দুই, এপাইলৈকে যেনিবা তিনি, এপাইলৈকে এক দুই তিনি চাৰি, হ'ল। ঠিক তেনেকৈ এইফালে ভাগ কৰি দিওঁ, এক দুই তিনি, এক দুই তিনি চাৰি, হ'ল। এতিয়া পইণ্টবিলাক দেখাব লাগে, আমি এনেকৈ ভাগ কৰি দেখাম, হ'ব। এতিয়া মাৰ্কছ লিখিলে কি হ'ব, ইয়াত হ'ব ওৱান, ইয়াত হ'ব টু, ইয়াত হ'ব থ্ৰী, ইয়াত হ'ব ফ'ৰ, ইয়াত হ'ব কিমান হ'ব, মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, ইয়াত হ'ব মাইনাছ ফ'ৰ,
that we can minus 1, minus 2, minus 3, minus 4, that can have 1, 2, 3, whole. Is that my key going to sort? Max, it have high number of window guitar. What am I doing? I'm going to say, I'm going to say, extra martini are away. To extra martini jump, you have a good amico jump, egg, do it in your team. That'll rock him. That's a good jump. Why will one say, why will one nickel jump? A core to make him an amateur for pop. Bindu two. So what's my channel? I'm going to do. Hold it to bindu and follow. To edit bindu now, which am I? C1. Above. You can have a machine. Next minute of my can say 04 x one 0 আছে x one 0 x one call it y one can say 4 x one 0 to attack with 0 or y one can say 4 for a polygon by Kotabo. Suppose I can play with it. I'm a can hit above it. I'm a hoja of wind. You have been doing now can have 0 4 wind. All next wind because 2 ever 2 double aru a follow 2 double. Only we need to go to support am I. Iman kini mana apa bintu? Oi jawab. Hol, ada dua ro. Iti apa cikum? Lekta laki tu lepas kalau kita mana? Eh, ata kita bintu kita lokha balik. Tumal kalau kita kate kita lokha dunia. Ata kita hamil lekha. Bintu kita lokha balik. Apa? Tapi kita lama le. Aku boleh kita khatal dia mi. Baik kalau. Apa? Itu le lekha mi baik kalau. Tuh bintu kita asli le. Yaita. Yaita. अब इतना नहीं आखिर बोल क्या था नहीं आखिर था तो बाकी इधर कोई बात नहीं मैं एक तमरों कोई दिखा तो मैं दूना मटीने में बाकी इधर कोई बात अब इमान असली है तो मन के कोई बात नेक्स्ट तो इधर सामे बाकी इधर कोई बात नहीं मैं बाकी इधर कोई नहीं मार के तो हमें नहीं दिया तो नेक्स्ट तो कैसे हमार टू दिशा किमान दिशा टू और फोर्टीन किमान बिंदु दिशा ए बिंदु टूर मजेरे किमान बना लिखा है ना फिर बिंदु दिशा ए बिंदु टूर मजेरे किमान लिखे लिखा आमी किमले को आखिर वो पाइंट लिखे से अब आउ इन्हें को आके ए लिखा बुला को ऐटा इक्वल इक्वेशन लिखी पकोसे जिसको ऐटा बिंदु दिशा बिंदु ए बिंदु तो मात्रे ये रखा किमान रखा क्या पड़ता है आमित जानो इतना बिंदु मात्रे ऑक्सिन को रखा क्या पड़ता है तो लिखिए बा आमित लिखिए ऑक्सिन को रखा क्या पड़ता है कारण के लिए इतना बिंदु मात्रे ऑक्सिन को रखा क्या पड़ता है लिखिए वो तब पहले वक्त के लिए कुछ जाए ए बिंदु मात्रे जो आ ए रखा बिल्� फोर्टीन हम तो आम इनके लिखे पाँच लिखिले कि समीकरण लिखीम एक्स प्लस वाई इगल क्या हम एक्स मान क्या आज टू वाई मान क्या आज फोर्टीन तो एक्स प्लस वाई गल क्या हम जो करे सिक्सटीन एनका समीकरण एट लिखी दिल हम जो और लिखो आन लिखिले कि हम जो कैसे सब इनके लिखो वाई माइनास एक्स वाई माइनास एक्स इक्वल क्या हम तो वाई आज क्या फोर्टीन और एक्स मान क्या आज टू तुम्हें क्या हम तीन दू तो लिखे समीकरण लिखी दी पाई गल हम तो समीकरण लिख गए समीकरण समीकरण लिखी दिल समीकरण लिखी दिल गल हम तो नेक्स्ट तो आम कैसे एट मैं कि कैसे नेक्स्ट मैं कल मैं कि कैसे असंख्य रेखा आँख पार तो कारण तो लिखी लिखा कारण तो क्या लिखा कारण एट बिंदुर मजे असंख्य रेखा आँख पार लिखा हम सीट लिखा कारण एट बिंदुर मजे असंख्य रेखा आँख पारे तुम बाकी मूल सब बहुत कितना कह देखा मैं इतने ऊपर देखा गई No, do it, Russell. Oh.